নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ 10,000 টকাৰ সম্পৰ্কত। ইতিমধ্যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ 10,000 টকা কেতিয়া দিয়া হ'ব সেই সম্পৰ্কে নিৰ্দিষ্ট দিন ঘোষণা কৰিছে অসম চৰকাৰৰ তৰফৰ পৰা। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ যিখিনি ভেৰিফিকেশ্যনৰ ষ্টেপ সকলোখিনি ইতিমধ্যে সম্পূৰ্ণ হৈছে। কোনসকল মহিলাই এই 10,000 টকা লাভ কৰিব আৰু তেওঁলোকে কিয় লাভ কৰিব, কোনসকলে নাপায়, ইতিমধ্যে এই সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত হৈ গৈছে। মানে চূড়ান্ত লিষ্ট ইতিমধ্যে ওলাইছে। 30 লাখ মহিলাই ইতিমধ্যে এই আঁচনিৰ ধন লাভ কৰিবলৈ সক্ষম হ'ব। আৰু বজালী ডিষ্ট্ৰিক্টত যিহেতু বহুতো মহিলাই ইতিমধ্যে 10,000 টকা লাভ কৰিবলৈ সক্ষম হৈছে। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতাৰ এই 10,000 কোনটো সমষ্টিত কেতিয়া বিতৰণ কৰা হ'ব? চৰকাৰৰ তৰফৰ পৰা 3,000 কোটি টকা পুঁজি ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ বাবে। এই অভিযানৰ ধনসমূহ আপোনালোকে কেতিয়া লাভ কৰিব সেই সম্পৰ্কত চাওক। কোনটো ডিষ্ট্ৰিক্টত কেতিয়া এই ধনসমূহ বিতৰণ কৰা হ'ব? অসমৰ মুখ্যমন্ত্ৰীয়ে যিহেতু চলিত বৰ্ষৰ 1 এপ্ৰিল তাৰিখেই বিহালী সমষ্টিত আনুষ্ঠানিকভাৱে এই আঁচনিৰ কাৰ্যসূচী আৰম্ভ কৰিছিল। মানে বিহালী সমষ্টিৰ মহিলাসকলে ইতিমধ্যে 10,000 টকা পাবলৈ সক্ষম হৈছে। এতিয়া পৰৱৰ্তী পৰ্যায়ত বিশেষকৈ আগষ্ট মাহৰ পৰা এই ধন বিতৰণ কৰা হ'ব। আগষ্ট মাহত 39 নং নলবাৰী, 52 নং জাগিৰোড, 125 নং পথাৰকান্দি, 83 নং মাঘেৰিটা আৰু 8 নং ধুবুৰী এইকেইটা সমষ্টিত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতাৰ 10,000 টকা বিতৰণ কৰা হ'ব। ছেপ্টেম্বৰ মাহত 118 নং শিলচৰ, 114 নং লখিমপুৰ, 37 নং জালুকবাৰীত, 63 নং হোজাই, 65 নং ঢেকিয়াজুলি, 70 নং বিশ্বনাথ, 80 নং জোনাই, 86 নং তিনিচুকীয়া, 111 নং ৰংখা, 53 নং লাহৰীঘাট, 7 নং গৌৰীপুৰ, 11 নং মানকাছাৰত চৰকাৰৰ ফালৰ পৰা 10,000 টকাৰ বিতৰণ কৰা হ'ব। অক্টোবৰ মাহত 34 নং ডিমৰীয়া, 35 নং নিউ গুৱাহাটী, 121 নং হাইলাকান্দি, 126 নং আৰ কে নগৰ, 28 নং বকো ছয়গাঁও, 31 নং ৰঙিয়া, 32 নং কমলপুৰ, 18 নং বঙাইগাঁও, 54 নং মৰিগাঁও, 57 নং কলিয়াবৰ, 59 নং বৰহমপুৰ, 60 নং নগাঁও বত্ৰদোৱা, 61 নং ৰহা, 64 নং লামডিং, 69 নং নদুৱাৰ, 81 নং শদিয়া, 82 নং ডুমডুমা, 87 নং চাবুৱা লাহোৱাল, 88 নং ডিব্ৰুগড়, 12 নং জলেশ্বৰ, 25 নং পাকা বেতবাৰী, 27 নং চমৰীয়া, 55 নং ঢিং, 9 নং বীৰসিং জাৰুৱা এইকেইটা সমষ্টিত বিতৰণ কৰা হ'ব অক্টোবৰ মাহত। নৱেম্বৰ মাহত 104 নং দেৰগাঁও, 105 নং বোকাখাট, 107 নং সৰুপথাৰ, 103 নং গোলাঘাট, 108 নং বোকাজান, 109 নং হাওৰাঘাট, 113 নং হাফলং, 115 নং উধাৰবন্দ, 120 নং ধলাই, 26 নং বজালী, 40 নং টিহু, 49 নং চিপাজাৰ, 50 নং মঙলদৈ, 66 নং বৰচলা, 68 নং ৰঙাপাৰা, 72 নং গহপুৰ, 36 নং গুৱাহাটী কেন্দ্ৰীয়, 6 নং গোলোকগঞ্জ, 77 নং ঢকুৱাখানা, 87 নং ধেমাজি, 89 নং চিচিৰ বৰগাঁও, 85 নং মাকুম, 90 নং দুলীয়াজান, 1 নং গোসাইগাঁও, 17 নং সৃজনগাম, 22 নং মাণ্ডিয়া, 62 নং বিনাকান্দি, 58 নং চামগুৰি এইকেইটা সমষ্টিত বিতৰণ কৰা হ'ব। 2025 ডিচেম্বৰ মাহত 106 নং খুমটাই, 116 নং কাটিগড়া, 117 নং বৰখলা, 13 নং পশ্চিম গোৱালপাৰা, 15 নং দুধনৈ, 16 নং অভয়াপুৰী, 20 নং বিজনী, 21 নং ভৱানীপুৰ সৰভোগ, 24 নং বৰপেটা, 33 নং দিছপুৰ, 38 নং বৰক্ষেত্ৰী, 41 নং মানস, 43 নং তামোলপুৰ, 44 নং গোৰেশ্বৰ, 45 নং ভেৰগাঁও, 47 নং মাজবাট, 48 নং টংলা, 66 নং তেজপুৰ, 73 নং বিহপুৰীয়া, 76 নং লখিমপুৰ, 91 নং টিংখাং, 98 নং মাজুলী, 100 নং যোৰহাট, 101 নং মৰিয়নি, 124 নং দক্ষিণ কৰিমগঞ্জ, 23 নং চেঙা, 56 নং ৰূপহীঘাট, 119 নং সোণাই এইকেইটা সমষ্টিত ডিচেম্বৰ মাহত পুঁজি বিতৰণ কৰা হ'ব। আৰু 2026 চনৰ জানুৱাৰী মাহত কোনকেইটা সমষ্টিত এই পুঁজি বিতৰণ কৰা হ'ব সেই সম্পৰ্কত চাওক। 102 নং তিতাবৰ, 99 নং টিয়ক, 93 নং সোণাৰী, 94 নং মাহমৰা, 95 নং ডিমৌ,
96 নং শিৱসাগৰ, 97 নং নাজিৰা, 89 নং খোৱাং, 92 নং নাহৰকটীয়া, 84 নং ডিগবৈ, 74 নং ৰঙানদী, 75 নং নাওবৈচা, 42 নং বাক্সা, 46 নং ওদালগুৰি, 19 নং চিডলি চিৰাং, 4 নং বাওঁখুংগী, 2 নং দতমা, 110 নং ডিফু, 112 নং আমৰি, 30 নং হাজো শুৱালকুছি, 123 নং উত্তৰ কৰিমগঞ্জ, 29 নং পলাশবাৰী, 10 নং বিলাসীপাৰা, 3 নং কুকুৰাঝাৰ, 5 নং পৰ্বতজৰা, 14 নং পূব গোৱালপাৰা, 122 নং আলগাপুৰ কাটলিচেৰা, 51 নং দলগাঁও। এইকেইটা সমষ্টিত 2026 চনৰ জানুৱাৰী মাহত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ 10,000 টকা বিতৰণ কৰা হ'ব। পৰ্যায়ক্ৰমে যিহেতু প্ৰতিটো সমষ্টিত এই ধনসমূহ বিতৰণ কৰা হ'ব, গতিকে যথেষ্ট দীঘলীয়া কাৰ্যসূচী হয়। গতিকে যিসকল মহিলাই ইতিমধ্যে এই 10,000 টকাৰ বাবে চিলেকশ্যন লাভ কৰিছে, তেওঁলোকে এই 10,000 টকাটো লাভ কৰিবই। এই 10,000 টকাৰে তেওঁলোকে যিটো কাম কৰিম বুলি ইতিমধ্যে ভাবি আছে, সেই কামটো তেওঁলোকে কৰিব পাৰিব। কিন্তু পৰ্যায়ক্ৰমে মহিলাসকলে এই 10,000 টকাটো লাভ কৰিবৰ বাবে অপেক্ষা কৰিব লাগিব, যিহেতু 2026 চনৰ জানুৱাৰী মাহলৈকে এই ধন বিতৰণ কৰা হ'ব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।